পঞ্চপাণ্ডব সাজু। ২৬ত কুৰুক্ষেত্ৰৰ ৰণৰ বাবে যুঁজিবলৈ হেনু সাজু পাণ্ডৱৰূপী কংগ্ৰেছৰ দল। লোকসভা নিৰ্বাচনৰ সময়ত ধুবুৰীত ৰকিবুল হুছেইনৰ বিৰোধিতা কৰা বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ এতিয়া সলনি হৈছে সুৰ। আজমলক বৃহৎ ভোটত পৰাস্ত কৰা ৰকিবুল হুছেইনক এইবাৰ পঞ্চপাণ্ডৱৰ লগত তুলনা কৰিলে বিধায়কজনে। পিছে আব্দুল ৰচিদ মণ্ডলৰ মতে কোন কোন এই পঞ্চপাণ্ডৱ? ২০২৬ৰ ৰণত হেনো পঞ্চপাণ্ডৱ হৈ যুঁজত নামিব ৰকিবুল হুছেইনৰ লগতে সভাপতি ভূপেন বৰা, গৌৰৱ গগৈ, প্ৰদীপ বৰদলৈ আৰু দেৱব্ৰত শইকীয়া। পঞ্চপাণ্ডৱ ভূপেন বৰা, গৌৰৱ গগৈ, প্ৰদ্যুত বৰদলৈ, ৰকিবুল হুছেইন আৰু দেৱব্ৰত শইকীয়া কংগ্ৰেছৰ এই পঞ্চপাণ্ডৱ। ২০২৬ত এই পঞ্চপাণ্ডৱৰ নেতৃত্বত অসম জয় কৰাৰ ক্ষেত্ৰত প্ৰধান সৈনিক হিচাপে, আঞ্চলিক দল হিচাপে থাকিব নুৰিন অখিলৰ লগতে অন্যান্য দলসমূহ। যি আত্মবিশ্বাস জগাবলৈ সক্ষম হৈছে এইটো ইয়াৰ দ্বাৰা এইটো নিশ্চিত, ২০২৬ত এই মিত্ৰজোঁটৰ কংগ্ৰেছৰ নেতৃত্বত এই পঞ্চপাণ্ডৱৰ অন্যান্য যিবিলাক আমাৰ সহযোগ আছে তেওঁলোকৰ সহযোগত অসমত কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন হ'বই। ৰচিদ মণ্ডলে সপোনত থকাৰ সময়তে কঠোৰ বাক্যবাণেৰে টোপনি ভঙাৰ চেষ্টা চলালে কংগ্ৰেছ ত্যাগী বিধায়ক কমলাক্ষ দেৱপুৰকাষ্ঠ। কংগ্ৰেছক বিদ্যালয়ৰ পুৰণি ভঙা চিঙা ডেস্ক বেঞ্চৰ সৈতে তুলনা কৰি কমলাক্ষ কলে, ইমানখিনি হোৱাৰ পিছতে, ইমানখিনি বেজ্জত হোৱাৰ পিছতে আপুনি ক'ত কি পাৰ্টি থাকিব আৰু মন? মই ভাবোঁ যে এখন ভাঙা চিঙা এখন স্কুলত থকাতকৈ যিটো স্কুলত হেৰি নাই, টিচাৰ নাই, এনেকুৱাই হৈছে আৰু। হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। পঞ্চপাণ্ডৱ সাজু। ২৬ত কুৰুক্ষেত্ৰৰ ৰণৰ বাবে যুঁজিবলৈ হেনো সাজু পাণ্ডৱৰূপী কংগ্ৰেছৰ দল। লোকসভা নিৰ্বাচনৰ সময়ত ধুবুৰীত ৰকিবুল হুছেইনৰ বিৰোধিতা কৰা বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ এতিয়া সলনি হৈছে সুৰ। আজমলক বৃহৎ ভোটত পৰাস্ত কৰা ৰকিবুল হুছেইনক এইবাৰ পঞ্চপাণ্ডৱৰ লগত তুলনা কৰিলে বিধায়কজনে। পিছে আব্দুল ৰচিদ মণ্ডলৰ মতে কোন কোন এই পঞ্চপাণ্ডৱ? ২০২৬ৰ ৰণত হেনো পঞ্চপাণ্ডৱ হৈ যুঁজত নামিব ৰকিবুল হুছেইনৰ লগতে সভাপতি ভূপেন বৰা, গৌৰৱ গগৈ, প্ৰদীপ বৰদলৈ আৰু দেৱব্ৰত শইকীয়া। পঞ্চপাণ্ডৱ ভূপেন বৰা, গৌৰৱ গগৈ, প্ৰদ্যুত বৰদলৈ, ৰকিবুল হুছেইন আৰু দেৱব্ৰত শইকীয়া কংগ্ৰেছৰ এই পঞ্চপাণ্ডৱ। ২০২৬ত এই পঞ্চপাণ্ডৱৰ নেতৃত্বত অসম জয় কৰাৰ ক্ষেত্ৰত প্ৰধান সৈনিক হিচাপে, আঞ্চলিক দল হিচাপে থাকিব নুৰিন অখিলৰ লগতে অন্যান্য দলসমূহ। যি আত্মবিশ্বাস জগাবলৈ সক্ষম হৈছে এইটো ইয়াৰ দ্বাৰা এইটো নিশ্চিত, ২০২৬ত এই মিত্ৰজোঁটৰ কংগ্ৰেছৰ নেতৃত্বত এই পঞ্চপাণ্ডৱৰ অন্যান্য যিবিলাক আমাৰ সহযোগ আছে তেওঁলোকৰ সহযোগত অসমত কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন হ'বই। ৰচিদ মণ্ডলে সপোনত থকাৰ সময়তে কঠোৰ বাক্যবাণেৰে টোপনি ভঙাৰ চেষ্টা চলালে কংগ্ৰেছ ত্যাগী বিধায়ক কমলাক্ষ দেৱপুৰকাষ্ঠ। কংগ্ৰেছক বিদ্যালয়ৰ পুৰণি ভঙা চিঙা ডেস্ক বেঞ্চৰ সৈতে তুলনা কৰি কমলাক্ষ কলে, ইমানখিনি হোৱাৰ পিছতে, ইমানখিনি বেজ্জত হোৱাৰ পিছতে আপুনি ক'ত কি পাৰ্টি থাকিব আৰু মন? মই ভাবোঁ যে এখন ভাঙা চিঙা এখন স্কুলত থকাতকৈ যিটো স্কুলত হেৰি নাই, টিচাৰ নাই, এনেকুৱাই হৈছে আৰু। হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।